কিহে প্ৰাকৃতিকভাৱে ইউৰোপ মহাদেশক এছিয়া মহাদেশৰ পৰা পৃথক কৰি ৰাখিছে উত্তৰ ইউৰাল পৰ্বতমালা আৰু ইউৰাল নদীয়ে পৃথিৱীৰ বৃহত্তম নীল নদী কোনখন মহাদেশত অৱস্থিত উত্তৰ আফ্ৰিকা মহাদেশত ডেথভেলী বা মৃত্যু উপত্যকাত অৱস্থিত উত্তৰ উত্তৰ আমেৰিকা মহাদেশত অৱস্থিত উল্লেখযোগ্য যে ডেড ভেলী হৈছে উত্তৰ আমেৰিকা মহাদেশৰ আটাইতকৈ নিম্নতম ঠাই ইকুৱেডৰ কট আছে উত্তৰ দক্ষিণ আমেৰিকা মহাদেশত পৃথিৱীৰ দীৰ্ঘতম পৰ্বত শ্ৰেণীৰ নাম কি উত্তৰ এণ্ডিছ পৰ্বতমালা ই দক্ষিণ আমেৰিকাত অৱস্থিত কোনখন মহাদেশত আমাজন নদী আছে উত্তৰ দক্ষিণ আমেৰিকা মহাদেশত পৃথিৱীত সৰ্বমুঠ কিমানখন দেশ আছে উত্তৰ এশ সাতানব্বৈখন মাটিকালিৰ ভিত্তিত পৃথিৱীৰ বৃহত্তম আৰু ক্ষুদ্ৰতম দেশ কোনখন উত্তৰ বৃহত্তম ৰাছিয়া ক্ষুদ্ৰতম ভেটিকান চিটি পৃথিৱীৰ আটাইতকৈ জনবহুল দেশ কোনখন উত্তৰ চীন দেশ ব্ৰাজিলৰ ৰাজধানী কি উত্তৰ ব্ৰাজিলিয়া অসমৰ মুঠ মাটিকালি কিমান উত্তৰ আঠসত্তৰ হাজাৰ চাৰিশ আঠত্ৰিছ বৰ্গ কিলোমিটাৰ অসমলৈ আগমন ঘটা প্ৰথমটো জনস্ৰোত কি উত্তৰ অষ্ট্ৰিক অষ্ট্ৰিকসকল ক'ৰ পৰা আহিছিল উত্তৰ দক্ষিণ পূব এছিয়াৰ পৰা উত্তৰ পূব সীমান্ত ৰেলমণ্ডলৰ মুখ্য কাৰ্যালয় ক'ত আছে উত্তৰ গুৱাহাটীৰ মালিগাঁৱত উত্তৰ পূব ভাৰতৰ একমাত্ৰ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰটোৰ নাম কি উত্তৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ বৰ্তমান অসমত কিমানখন ৰাষ্ট্ৰীয় উদ্যান আছে উত্তৰ সাতখন পনিয়াহোন বুলি কাক কোৱা হয় উত্তৰ অসমৰ খনিষ্ঠেলক ভাৰতৰ আটাইতকৈ পুৰণি তৈলক্ষেত্ৰখনৰ নাম কি উত্তৰ ডিগ্বয় তৈলক্ষেত্ৰ ভাৰতৰ মুঠ উৎপাদনৰ কিমান শতাংশ প্ৰাকৃতিক গেছ অসমে উৎপন্ন কৰে উত্তৰ পঁচিছ শতাংশ অসমৰ কোন ঠাইত চীনামাটি পোৱা যায় উত্তৰ কাৰ্বি আংলং জিলাত বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমানেই আছিল আজিৰ ভিডিঅ'টোত আমি আগবঢ়ালোঁ ভূগোল বিষয়ৰ বিশটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ পাই থাকিবলৈ আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু যদি ভিডিঅ'টো ভাল পালে তেন্তে লগৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিব ধন্যবাদ